বন্ধুসকল নমস্কাৰ ফেমেট ক্লাছৰ গণিতৰ তৃতীয়টি লেকচাৰ আৰু এইটো লেকচাৰত আমি ফলনৰ সংযোজন আৰু প্ৰতিলম্বনীয় ফলনৰ বিষয়ে শিকিম কম্পজিশ্যন অফ ফাংচনছ এণ্ড ইনভাৰ্টিবল ফাংচন সো প্ৰথমতে আমি ফলনৰ সংযোজনৰ বিষয়ে শিকো ফলনৰ সংযোজন হ'ল দুটা ফলনৰ পৰা সৃষ্টি হোৱা আন এটা ফলন তাক কোৱা হয় ফলনৰ সংযোজন So ইয়াৰ গাণিতিক সংজ্ঞা এনে ধৰণৰ আমাৰ হাতত দুটা ফলন আছে f that goes from a to b আৰু g that goes from b to c ইয়াত আমি সংযোজন f আৰু g সংযোজন কৰিবলৈ হলে এটা কথা মনত ৰাখিব লাগিব যে f ৰ সহক্ষেত্ৰ হ'ল b আৰু g ৰ আদি ক্ষেত্ৰ b এই দুটা একে হ'ব লাগিব প্ৰথমটি ফাংচনৰ প্ৰথমটি ফলনৰ আদি ক্ষেত্ৰ আৰু দ্বিতীয়টি ফলনৰ সহক্ষেত্ৰ আৰু দ্বিতীয়টি ফলনৰ আদি ক্ষেত্ৰ একে হ'ব লাগিব ইয়াত b আৰু a to b একে হৈ আছে সো এই দুটাৰ সংযোজন হ'ল GOF সো এই GOF হ'ল আন এটা ফলন যাৰ সংজ্ঞা এনে ধৰণৰ GOF will go from a to c এৰ পৰা c লৈ যাব আৰু ইয়াৰ সংজ্ঞাটো এনে ধৰণৰ GOF of x is equal to g of f of x f of x হল প্ৰথম ফলন f ৰ ইমেজবোৰ আৰু সেই ইমেজবোৰক g এই ফলনটোৱে c লৈ যাব c ৰ যেটো এটা পাৰ্টিকুলাৰ পৰিসৰ সেই পৰিসৰলৈ লৈ যাব g of f of x ইটো হল গফৰ সংজ্ঞা ফলনৰ সংযোজনৰ f আৰু g ৰ সংযোজনৰ সংজ্ঞা ঠিক তেনেদৰে আমি f of g ও আমি উলিয়াব পাৰো এতিয়া আমি সংযোজনৰ GOF ৰ যেটো সংজ্ঞা সেই সংজ্ঞাটোক আমি diagrammatically আমি শিকিম সো f এই ফাংশনটো প্ৰথম ফাংশনটো তাৰ আদি ক্ষেত্ৰ হৈছে a আৰু সহক্ষেত্ৰ হৈছে b so this function is going from a to b তাৰ পিছত দ্বিতীয়টি ফাংশন g যেটো গৈ আছে b ৰ পৰা c লৈ এতিয়া f ফাংশনটোৱে f ৰ যিমানবোৰ এলিমেন্ট আছে এই গোটেই সেটটো এটা পাৰ্টিকুলাৰ পৰিসৰলৈ লৈ আনিব আৰু হেতু হৈছে f of a মানে হল a থকা প্ৰতিটো এলিমেন্টৰ ইমেজবোৰৰ সেট ইয়াত এটো এটা সৰু সেট লিখিছো এই কাৰণে যে b ৰ কিছুমান এলিমেন্ট আমাৰ ইয়াত ম্যাপ নহব পাৰে সেই কাৰণে সেইবোৰ এলিমেন্ট বাদ দি পেলাই যেটো আমাৰ যিবোৰ এলিমেন্ট ম্যাপ হৈছে হেতু হৈছে f of a সো এতিয়া কি হ'ব g এ সেই f of a এই সেটটোক লৈ যাবগে GOF of a এই সেটটো g এ এই সেটটোক c ৰ এইটো সহক্ষেত্ৰৰ দা পাৰ্টিকুলাৰ সেট অফ এলিমেন্টছ লৈ যাব আৰু সেই পাৰ্টিকুলাৰ সেটটো হৈছে আমি ইয়াক ৰেঞ্জ অফ GOF বা GOF ৰ যেটো আমি পৰিসৰ হেতু হৈছে এটো সেট ইয়াত কিছুমান এলিমেন্ট ৰৈ যাব পাৰে হেতু ডাঙৰ কথা নহয় তো এইটো হৈছে GOF ৰ যেটো গাণিতিক সংজ্ঞা তাৰ ডায়াগ্ৰামেটিক এক্সপ্লেনেশন এতিয়া আমি এটা ফলনৰ সংযোজনৰ উদাহৰণটোত আমাক GOF আৰু f of g উলিয়াব কৈছে সো আমি f আৰু g দুটা ফাংশন set of real numbers or দুইটাৰ আদি ক্ষেত্ৰ set of real numbers আৰু সহক্ষেত্ৰ set of real numbers লব পাৰো so f ৰ সংজ্ঞাটো হৈছে f of x is 8 of x cube and g of x equals x to the power 1/3 এই দুটা হৈছে f আৰু g ৰ সংজ্ঞা
এতিয়া g of f কি হ'ব g of f of x equals g of f of x এটো গাণিতিক সংখ্যা মতে তো f of x মানে কি 8 of x cube so আমি g একে ধৰণে আছে g f of x ৰ জাগাত 8 of x cube লিখিছো so g of g এ x ক x to the power 1/3 লৈ যায় so g এ 8 of x cube 8 of x cube to the power 1/3 লৈ যাব so this is nothing but twice x whole to the power 3 আৰু a2 3 আৰু a2 3 cancel হৈ পেলাই আমি গম twice of x so a2 হৈছে g of f or সংজ্ঞা আমি g of f পাই গলো ঠিক একে ধৰণে আমি f of g উলিয়াইছো f of g of x f of gx এটো গাণিতিক সংখ্যা মতে g of x equals x to the power 1/3 f to একে ধৰণে আছে আমি g of x ৰ জাগাত x to the power 1/3 লিখিছো আৰু f takes x to 8 of x cube so f will take x to the power 1/3 to 8 of x to the power 1/3 to the power 3 this 3 and this 3 will cancel out and what remains is 8x so etu eta সাধাৰণ উদাহৰণ আমি যেটো অনুশীলনৰ এটা স্পেশাল ক্লাস লম হেতুত আমি আৰু এই ধৰণৰ আমি যথেষ্ট অংক কৰিম এতিয়া আমি আহো প্ৰতিলমনীয় ফলন invertible functions so প্ৰতিলমনীয় ফলন এই invertible function এই ফাংশন সদায় হায়াৰ ষ্টাডিজত লাগি থাকিব so এই ফাংশনটোৰ বিষয়ে প্ৰতিলমনীয় ফলনৰ বিষয়ে আমি ভালদৰে জনা উচিত so এটা ফাংশন f that goes from x to y ইয়াক প্ৰতিলমনীয় কোৱা হয় যদি আমি আন এটা ফাংশন পাও g that will go from y to x ঠিক উল্টা f যাব x ৰ পৰা y লৈ আৰু তাৰ ঠিক উল্টা এটা ফাংশন লাগে আমাক g that will go from y to x f ৰ আদি ক্ষেত্ৰ g ৰ সহক্ষেত্ৰ হ'ব আৰু f ৰ সহক্ষেত্ৰ g ৰ আদি ক্ষেত্ৰ এনেকুৱা ধৰণৰ এটা ফাংশন লাগে যাতে g of f is identity function আকৌ f of g again the identity function g of f আৰু f of g দুইটাই identity function হ'ব লাগিব তেতিয়া কোৱা হয় f ক প্ৰতিলমনীয় আৰু যেটো ফাংশন আমি পাম g হেতু কোৱা হ'ব প্ৰতিলম inverse of f এতিয়া এটা সৰু নোট আমি জানি থোৱা উচিত যে এটা ফাংশন যদি প্ৰতিলমনীয় হয় এটা ফলত যদি প্ৰতিলমনীয় হয় হেতু একৈকি বা আস্থাতক হ'বই লাগিব আৰু যদি এটা ফাংশন একৈকি আৰু আস্থাতক হয় 1 1 and on to তেতিয়া হে ফাংশনটোক আমি কম প্ৰতিলমনীয় ফলন এটো এটা this is not the definition of invertible function এটো সংজ্ঞা নহয় এটো এটা নোট এটো আমি কেতিয়াবা অংক কৰিবলৈ কিছুমান প্ৰবলেম সমাধান কৰিবলৈ ব্যৱহাৰ কৰিব লগা হ'ব পাৰে এটা উদাহৰণ লওঁ আমি এটো উদাহৰণেৰে আমি এটো লেকচাৰ সমাপ্ত কৰিম so উদাহৰণটোত আমি দেখুৱাব লাগে এটা ফাংশন f প্ৰতিলমনীয় invertible আৰু তাৰ প্ৰতিলম নিৰ্ণয় কৰিব লাগে inverse of f নিৰ্ণয় কৰিব লাগে so that function to has a f that goes from the set of natural numbers to a particular set y into set of natural numbers so remember that this is not a simple n it is bold n and these are a to a set of natural numbers of represent কৰে so function to সংজ্ঞা হল এনে ধৰণৰ f of x f takes x to 4x plus 3
f এ x ক 4x + 3 লৈ যায় আৰু আমাৰ y y সেটটো হৈছে ঠিক এনে ধৰণৰ set of real numbers or হিবোৰ y যিবোৰক আমি 4x + 3 বুলি লিখিব পাৰো 4x plus ইয়াত x আকৌ এটা নেচেল নম্বৰ স্বাভাৱিক সংখ্যা so 4x plus 3 টাইপৰ যিবোৰ নম্বৰ আছে যেনে 7 বা 11 হিবোৰ নম্বৰ y ত থাকিব so দেখুৱাব লাগে যে f এটা invertible function আৰু তাৰ ইনভাৰ্স নিৰ্ণয় কৰিব লাগে so আমি এই প্ৰতিলোমনে দেখাবলৈ হলে আমি f এটা একৈকি আৰু আস্বাদক ফলত দেখুৱালে that is also enough কিন্তু যেহেতু আমাক প্ৰতিলোম নিৰ্ণয় কৰিব দিছে আমি যেটো গাণিতিক সংজ্ঞা প্ৰতিলোমনীয় ফলতৰ যেটো গাণিতিক সংজ্ঞা সেই গাণিতিক সংজ্ঞা মতে আমি প্ৰসিড কৰিম so এখানে তোমালোকে মই আকৌবাৰ কৈছো যে প্ৰতিলোমনীয় দেখুৱাবলৈ হলে আমি f ক একৈকি আৰু আস্বাদক ফলন দেখুৱালে যথেষ্ট কিন্তু ইয়াত আমি গাণিতিক যেটো সংজ্ঞা সেই সংজ্ঞা মতে আগবাঢ়িম so গাণিতিক সংজ্ঞা মতে আমি কি উলিয়াব লাগে আমি এটা ফাংচন g উলিয়াব লাগে যাতে f of g আৰু g of f দুয়োটাই আইডেন্টিটি ফাংচন so তাৰ কাৰণে আমি কি কৰিম প্ৰথমতে আমি y এটা এলিমেন্ট লম y এটা এলিমেন্ট লম হেলৈছো y এটা এলিমেন্ট আৰু y যেটো y সেটটোৰ যেটো সংখ্যা এই সংখ্যা মতে আমি কি পাম এটা আমি স্বাভাৱিক সংখ্যা x পাম যাতে y equals 4x plus 3 y আমি 4x plus 3 বুলি লিখিব পাৰিম হেতু সংখ্যা y সেটটোৰ সংখ্যা মতে আহিছে so ইয়াৰ পৰা আমি x টো উলিয়াইছো x is y minus 3 over 4 হেতু হৈছে আমি x টো পাই গৈছো so y ৰ কাৰণে আমি x টো পাই গৈছো so আমি ইতিমধ্যে y ৰ কাৰণে আমি x টো পাই গৈছো y minus 3 over 4 এতিয়া আমি g ফাংচন টো g ফলনটো আমি এনেধৰণে ডিফাইন কৰিম এনেদৰে আমি সংজ্ঞাবদ্ধ কৰিম যাতে g will go from y to x g y ৰ পৰা x লৈ যাব আমি y ৰ পৰা x লৈ যাব বুলি কিয় লিখিছো কাৰণ আমি প্ৰথমতে আমি y এটা এলিমেন্ট পাইছো লৈছো যেটো ক্যাপিটেল y থাকে so ইয়াত থকা আমি এলিমেন্ট এটা লৈছো আৰু ইয়াত থকা এলিমেন্ট এটাৰ পৰা যেটো লৈছিলো হেতু কাৰণে আমি পাৰ্টিকুলাৰ এটা এলিমেন্ট পাইছো যেটো y minus 3 over 4 so আমি সংজ্ঞাটো এনেধৰণে লিখিম g of y equals y minus 3 over 4 এটো আমি g টো পাই গৈছো এতিয়া আমি চেক কৰিব লাগে যে g of f আৰু f of the identity function হয় নে নহয় এতিয়া আমি চেক কৰিম g of f আৰু f of the identity function হয় নে নহয় so প্ৰথমতে g of f আমি চেক কৰিছো g of f of x is g of f of x equals 4x plus 3 g কে ধৰণে আছে 4x plus 3 আমি উদাহৰণটোৰ আমি f ৰ যেটো ডেফিনিশন যেটো সংজ্ঞা হেতাৰ পৰা আহিছে আৰু g আমি নিজে কনস্ট্ৰাক্ট কৰিছো আৰু তাৰ ডেফিনিশনটো ঠিক y minus 3 over 4 আছিল so f g এ 4x plus 3 লৈ আহিব 4x plus 3 minus 3 over 4 এটো আমি g যেটো কনস্ট্ৰাকশন আমি কৰিছিলো হেমতে আহিছে so এটো আমি হল কৰি পাম x so g of f of x equals finally x so g of f এটা identity function next আমি চেক কৰিব লাগে f of g identity function হয় নহয় so f of g of y is equal f of g of y আমাৰ যেটো কনস্ট্ৰাকশন হে মতে y minus 3 over 4 f একে ধৰণে আছে আৰু f এ y minus 3 over 4 লৈ আহিব 4 y minus 3 of
বা over 4 plus 3 so এইটো সৰল কৰিলে আমি y পাম so f of g of y equals y and that means আৰু হেতুৱে তাৰ পৰা পাওঁ আমি যে f of g এটা আইডেন্টিটি ফাংচন so g of f আৰু f of g আমি দুইটা আইডেন্টিটি ফাংচন পাই গলো so তাৰ মানে f আমাৰ প্ৰতিলমনীয় ফাংচন আৰু যেটো g পাইছিলো আমি হেতু হবকে যেটো g পাইছিলো g of y equals y minus 3 by 4 এটো ফাংচন হবকে এই যেটো হবকে f or প্ৰতিলম inverse of f